মই কম বুজোৱা নাছিল এইবোৰত মোৰ মান সন্মান জড়িত হৈ আছে বুলিও বুজাইছিল কিন্তু নাই তই বুজিবলৈ চেষ্টাই নকৰিলি মোৰ সুখ শান্তি মান সন্মান তহৰ দুটাই শেষ কৰি পেলালি বুজি পাইছিল বুলি ভাবিয়ে তোমাৰ কাৰণে এদিন সকলো এৰি তোমাক বিশ্বাস কৰি গুচি আহিছিল আৰু আজি সেই বিশ্বাস মোৰ শেষ হ'ল মই এনেকুৱা কি কাম কৰিলো যাৰ কাৰণে মোৰ ওপৰত তোমাৰ বিশ্বাসবোৰ নোহোৱা হৈ গ'ল নিজৰ হাজবেণ্ডৰ বেলেগৰ লগত সম্পৰ্ক থকাটো কোনে সহ্য কৰিব সম্পৰ্ক আৰু মোৰ কোন কোন তুমি মই ৰুণৰ লগত থকা তোমাৰ সম্পৰ্কৰ কথা কৈছো তুমি যদি তাইক এৰিবই নোৱাৰা মোক কিয় আনিছিলা আজি মানুহবোৰৰ চাহ খাবলৈ মন যোৱা নাই কাইলৈ ভাত খাবলৈ মন নাযাব আৰু পৰহিলৈ কিচেনত তলা ওলমিব কি যে হল নহয় ঘৰখন মই অকল এইবিলাককে লৈ ব্যস্ত হৈ থকা নাই নহয় আপুনিহে মোক যি টি কথা কৈ থাকে আনকি কালিও সেই শৰ্মিলাৰ আগত ৰবাহে শৰ্মিলা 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 সেইটো টপিক এতিয়া এৰা আপোনালোক অসময়ত আহি ওলালহি যে নাহি উপায় নাই যে মই বুজা নাই আমাক কিন্তু বেয়া নাপাব দেই মিছেছ চৌধুৰী আমি এটা বিশেষ কথাৰ কাৰণেহে আহিলো আপোনাৰ ওচৰত কি কথা মানে আপোনাৰ বোৱাৰী নিৰুদ্দেশ হোৱাৰ সন্দৰ্ভত আমি কিছু কথা পাতিবলৈ আহিলো এই বিষয়ে জানিবলগীয়া কি কথা আছে আপোনালোকে দেখোন সকলো গম পাইছে পাইছো কিন্তু আচল কথাটোতো গম পোৱা নাই আচল কথা এই ঘটনাটোত আৰু কোন কোন জড়িত হৈ আছে মানে মানে আপোনাৰ লগত আৰু কোন কোন জড়িত হৈ আছে আপোনালোকে এইবোৰ কি কথা কৈ আছে বাৰু মিছেছ চৌধুৰী আমি আচলতে আপোনাৰ লগত আলোচনা কৰিবলৈহে আহিছো আপুনি চিঞৰ বাখৰ নকৰাই ভাল নেকি এটা কথা স্পষ্ট হয় এই ঘটনাটোৰ লগত আপোনাৰ লগত কোনোবা বিশেষ ব্যক্তি জড়িত আছে মানে আপুনি ক'ব লাগে এই ঘটনাটোৰ লগত জড়িত থকা সেই বিশেষ ব্যক্তিজন কোন আপোনালোকে এইবোৰ কৈ আছে কি আমি কি কৈ আছো আপুনি সঁচাকৈয়ে বুজি পোৱা নাইনে নাই বুজা শুনিছে আমি অথনিৰ পৰা কি কৈ আছো মিছেছ চৌধুৰী হেনো বুজিয়ে পোৱা নাই চাওক মই এনেও অলপ টেনচনত আছো আপোনালোকৰ যদি কিবা কথা পাতিবলগীয়া আছে পিছত আহিব মোৰ একেবাৰে কথা পাতিবলৈ মন যোৱা নাই কিয় নেপাতিব নেপাতিলে নহ'ব নহয় তাৰমানে আপোনালোকে মোৰ মুখৰ পৰা জোৰকৈ মাত উলিয়াব নেকি জোৰকৈ নহয় মিছেছ চৌধুৰী দৰকাৰ হ'লে আমি ধৰ্ণা দিবলৈও ৰাজি আছো কি কওক মিছেছ চৌধুৰী কাৰ সাহসত আপুনি ইমান এটা ডাঙৰ কাম কৰিবলৈ সাহস পালে মানুহবোৰে কি কথা কৈছে চোৱাচোন দেউতা এই সকলোবোৰ তহঁতৰ দুখৰ কাৰণে শুনিবলগীয়া হৈছে আমি কি কৰিলো তাই এটা ভুল কৰিছে মানি লৈছো কিন্তু তহঁতে কথাবোৰ ভালকৈ আলোচনা নকৰাকৈ মৃত্যুকৰ বিয়াৰ কথা চিন্তা কৰিবলৈ তহঁতক কিয়ে পাইছিল একেবাৰে ডিভৰ্চৰ কথালৈকে ভাবি পেলালি বা আমি দাদাৰ ভৱিষ্যতৰ কথা চিন্তা নকৰিম নেকি ভৱিষ্যতৰ কথা চিন্তা কৰিলি নে ভৱিষ্যত ধ্বংস কৰিলি তহঁতৰ আলোচনাবোৰ তাইক কৰা ব্যৱহাৰবোৰৰ কাৰণে আজি এই পৰিস্থিতি হ'বলৈ পাইছে দে এতিয়া ছোৱালীজনী ক'ত আছে উলিয়াই দে নহ'লে কি কৈছে শুনিছই নহয় যিমান পাৰে জলদি কামটো কৰক মোৰ হাতত একেবাৰে সময় নাই তাকে দুই এদিনৰ ভিতৰতে ৰিজাল্ট পাই যাব থেংকছ আপোনালোকে কি ক'ব বিচাৰিছে স্পষ্টকৈ নকৈ কিয় আপোনালোকৰ বোৱাৰী নিৰুদ্দেশ হোৱাৰ আঁৰত আপোনালোক নিজে কি অভিনয় কৰি লাভ নাই মিছেছ চৌধুৰী সময় থাকোঁতে কথাবোৰ স্বীকাৰ কৰিলে আপোনাৰ নিজৰ কাৰণেই ভাল তাৰমানে ৰঞ্জিতক আমিহে নিৰ্দেশ কৰাই থৈছো আপোনালোকেতো কৰিছে কি প্ৰমাণ আছে আপোনালোকৰ হাতত প্ৰমাণ আছে আমি নিশ্চয় দিম দিয়ক দিয়ক তেতিয়াহ'লে প্ৰমাণ বিচাৰি আমাৰ মানুহ ঘূৰি ফুৰিছে আমি আপোনালোকৰ আগত প্ৰমাণ দিয়াৰ আগতে যদি আপুনি নিজে মুখ খোলে তেতিয়াহ'লে সকলোৰে সুবিধা হ'ব মানে আপোনাৰ ওপৰত কঠোৰ পদক্ষেপ এটা ল'বলৈ আমাৰো ভাল নালাগিব দিয়কচোন কি পদক্ষেপ ল'ব আপোনালোকে বোৱাৰী নিৰ্যাতন আৰু নিখোজ দুয়োটাই গুৰুত্বপূৰ্ণ বিষয় এই দুয়োটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আমাৰ মহিলা ক্লাব আৰু নাৰী সজাগতা সংস্থাই মিলি যি পদক্ষেপ ল'ব কেনেকুৱা পদক্ষেপ হ'ব পাৰে আপুনি নিশ্চয় ভাবি চাওক আৰু আপুনিতো নিশ্চয় জানে এইবিলাক কাম কৰিবলৈ আমাৰ মহিলা সমিতি কেতিয়াও ভয় নকৰে এতিয়া ভয় খাই লাভ নাই
যিটো কথা ঘৰৰ ভিতৰত মীমাংসা কৰিব পাৰি সেইটো কথা যেতিয়া ঘৰৰ বাহিৰ পালেগৈ এতিয়া সকলো হেৰুৱাবলৈ সাজু হৈ থাক। আজি শুনিছ, কাইলৈ প্ৰেক্টিকেলি দেখিবি। দত্তনী আণ্টিহঁতে আমাৰ কথা এনেকৈ ভাবিব পাৰিব বুলি মই ভবাই নাছিলোঁ। মানুহক সুবিধা লাগে, সুবিধা দিলে নলব কিয়? কাৰোবাক সমাজ সংস্কাৰৰ সুবিধা লাগে, কাৰোবাক দেশ ৰক্ষাৰ সুবিধা লাগে, কাৰোবাক ঘৰ ভঙাৰ আৰু কাৰোবাক ঘৰ পতাৰ সুবিধা লাগে। মুঠতে মানুহক সুবিধা দিলে সুবিধা ল'বই। ভুল দত্তনীহঁতৰ নহয়, ভুল আমাৰ সুবিধা দিয়াবোৰৰ। মোৰ কথাটো তহঁতে কথা বুলি গুৰুত্বই নিদিলি। এতিয়া সমস্যাবোৰ কেনেকৈ সমাধান কৰ মোক আৰু একো নকবি। মানে আপোনালোকে ক'ব বিচাৰিছে ৰুঞ্জুনক অত্যাচাৰ কৰি আমি নিৰ্দেশ কৰাই থৈছোঁ? সেইটো স্পষ্টৰূপে প্ৰমাণ হৈ আছে মিছেছ চৌধুৰী। কি প্ৰমাণ আছে আপোনালোকৰ হাতত? প্ৰমাণ লাগেতো। চাওক, আপোনালোকে যিজনী ছোৱালী বোৱাৰী কৰি আনিব খুজিছিল ঘটনাচক্ৰত সেই ছোৱালীজনীৰ বায়েকহে আপোনাৰ ঘৰলৈ বোৱাৰী হৈ আহিল। যেতিয়া এই কথাটো পোহৰলৈ আহিল আপোনালোকে কোনো মানি ল'ব পৰা নাছিলে। তাৰপিছত আপোনালোকে সেই ছোৱালীজনীৰ ওপৰত অত্যাচাৰ, সেইখন নিখোজ কৰি থোৱাটো একো ডাঙৰ কথা নহয়, বিশেষকৈ আপোনাৰ দৰে এগৰাকী মহিলাৰ ক্ষেত্ৰত। আমি আচলতে আজি আপোনাৰ লগত সহজভাৱে কথাখিনি পাতিম বুলি আহিছিলো। চাওক মিছেছ চৌধুৰী, আপোনালোকে ভুলেই কৰক বা দুখেই কৰক, আপোনালোকৰ ঘৰখনৰ প্ৰতি আমাৰ এটা আন্তৰিকতা আছে। সেইবাবেইতো আমি কথাবোৰ বেছি বহল হৈ কৰাৰ আগতে নিজৰ দুখ স্বীকাৰ কৰি ছোৱালীজনী ক'ত ৰাখিছে উলিয়াই দিয়ক, অন্যথা আমাৰ সমাজে আপোনাক কেতিয়াও এৰি নিদিয়ে। এই সকলোবোৰ আপোনালোকৰ ভুল ধাৰণা। আমি জানো এনেকুৱা এটা কাম কৰি কোনো ইমান সহজতে মুখ নুখুলে, তথাপিও আমি আশা কৰিছিলোঁ এই মুহূৰ্তত যদি আপুনি স্বীকাৰ কৰিবলৈ টান পাইছে খুব কম সময়ৰ ভিতৰতে এই সমস্যাটোৰ সমাধান কৰিব। আৰে তাইক এতিয়া মই ক'ৰ পৰা উলিয়াই দিম? আপোনালোকে কিবা এটা ভাবি ল'লেই নহ'ব নহয়। কি কৰে সেইটো আপোনালোকৰ কথা, আমাৰ যি ক'ব লগা আছিল কৈ দিলোঁ। চাওক মিছেছ চৌধুৰী, আপোনালোকে যদি আমাক ছাপোৰ্ট নকৰে তেতিয়াহ'লে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'বলৈ সাজু হৈ থাকক। কি কৰিব, কি কৰিব আপোনালোকে? আৰে কি কৰিব মানে? চেলেঞ্জ কৰিছে। আমাৰ ক্লাব আৰু নাৰী সজাগতা সংস্থাৰ শক্তি কিমান সেইটো আপুনি ভালকৈয়ে জানে, গতিকে বিষয়টো কিমান ওপৰলৈকে যাব পাৰে সেইটো আপুনি নিজেই ভাবি চাওক। মোৰ চিন্তা কৰিবলগীয়া একোৱেই নাই। কিয়? মৃত্তিকৰ ৱাইফ মিছিং হৈছে, তাতে মই চিন্তা কৰি কি কৰিম? হি ইজ আৱাৰ বছ, আৰু বছৰ কিবা প্ৰব্লেম হ'লে আমি এমপ্লয়ীবোৰে চিন্তা কৰিব নালাগিব নেকি? আৰু মই জনাত সিটো তোমাৰ ভাল বন্ধু, তোমাৰ ভাল বন্ধু এজনৰ ৱাইফ মিছিং হৈ আছে, আৰু তুমি কৈছা চিন্তা কৰিবলগীয়া একো নাই। অবভিয়াছলি বছ আৰু ফ্ৰেণ্ড হিচাপে যিমানখিনি চিন্তা কৰিবলগীয়া আছে মই কৰিম, কিন্তু তাতকৈ বেছি চিন্তা মই নকৰোঁ। ঠিকেই, জনা বিষয় এটাৰ ওপৰত মানুহে চিন্তা নকৰাটোৱেই স্বাভাৱিক। ৱাট, আপোনালোকে আমাৰ ওপৰত মিছা অভিযোগ এটা জাপি দিলেই নহ'ব নহয়। আৰে সেইকাৰণে আমি আটায়ে আহি আপোনাক এলাৰ্ট কৰিছিলো। আপোনালোকৰ এটা বদনাম হলে আমাৰো ভাল নালাগে দিয়কচোন, ইফালে এই কথাটো সৰু কথাও হৈ থকা নাই। আপোনালোকৰ প্ৰতি সদ্ভাৱ থাকিল বুলিয়েই এজনী বোৱাৰীক আমি নিৰ্যাতনৰ বলি হ'ব দিব নোৱাৰা নহয়, গতিকে আপোনালোকে কি কৰে সেই কথাটোৰ আমাক উত্তৰটো দিব। কি উত্তৰ দিব লাগে? মই আমাক জোৰকৈ দোষী সজাব বিচাৰিলে নহ'ব নহয়। তেখেতে যেতিয়া দুখ স্বীকাৰ কৰিব খোজাই নাই আমিনো কি কৰোঁ? কথাটো ভালকৈ ভাবি চাওক মিছেছ চৌধুৰী। মোৰ একো ভাবিবলগীয়া নাই। আৰু এটা কথা, কি ক'লে আপোনালোকে? ৰাচনা ডেকা। মোক ৰাচনা ডেকাৰ ভয় খুৱাই লাভ নাই। যাওক যাওক, আপোনালোকৰ যি মন যায় তাকে কৰকগৈ।
কি কলে আপনি এখন সমাজক আপনি চ্যালেঞ্জ করেছে করেছো আপনাদের মন গলে আমার উপর অভিযোগ দিয়ে থাকিব আমি কিয় মানিল এখেতক বুঝে একু লাভ নাই বল সময়ত ইয়ার উত্তর আমি নিজেই পাম যাওক যাওক মোর পড়া একু উত্তর পাম বলে আশা নকরিব মোর উপর মিশা অভিযোগ দিয়ার কারণে আপনাদেরকে মোক উত্তর দিব লাগিব ঠিক আছে কোনে কেতিয়া কাক কি উত্তর দিয়ে সময় দেখা যাব বল মই কি উত্তৰ বিচাৰিছো তুমি নিশ্চয় বুজি পাইছা নাই পোৱা মই একো বুজি পোৱা নাই তেতিয়াহ'লে ডাইৰেক্টলি সুধো সুধা ৰঞ্জন বৌক তুমি লুকাই রখা নাই জানো কি তুমি এবার কি কইছা অপমান্য কিয় ভয় খাই গলাই নাকি তুমি জেনে কই কইছা ভয় না খাম নাকি অপরাধী বুড়োর পর তো তেনেকই কথা উলিয়ায় তুমি আকো বাপরে ভয় তো সুয়া মই তোমাক বেয়া পাইছো যা কিয় জানো তোমার লগত ধেমালি করে চাবলে মন গল সেই কারণে করেছিল হলেও এনেকা ধেমালি করে নাকি কেতিয়াবা সিরিয়াস ধেমালিও করে চাব লাগে কবতো নোৱাৰি কেতিয়া ধেমালি সিরিয়াস হয়ে যায় আর সিরিয়াস কথাবোৰ ধেমালি হয়ে যায় মই হ্যালো দত্ত গুড মর্নিং গুড মর্নিং পিছে ইমান রাতেপা আহি ওলাল যে মৃতিক নাই নাকি স্যার বারু আহক বোলা লোয়া না যাও মস্কু আরে লোয়া পিলা না যাও বলে কইছ না কি ওই মাটি গাড়ি করি আছা ফোন করে লোয়া না যাও মস্কু কি হল খিলপি তুমি কি আমনি করি আছা স্কুল হলে না যাই বলে ও কি অনু যা তুমি স্কুল হলে না যাও মস্কু কি হইছে নটাই হে না জানো নতুন কই কি বেমার লগা হইছে তাই মন অশান্তি করি আছে কি স্কুললৈ নাযায় বোলে স্কুললৈ নাযায় কিয় অ দেহা চাওঁ এইপিনে আহাচোন স্কুল কিয় নোযোৱা নাযাওঁ মই স্কুল কিয় নাযাওঁ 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 কিয় নোযোৱা তোমালোকে যদি মোক স্কুলৰ পৰা নানা তেতিয়া এ মই নিজেই গৈ তোমাক স্কুলৰ পৰা লৈ আহিম নহয় ই মিছা কৈছা তেতিয়াহ'লে মামীক কিয় লৈ নানা মামী নিচিনাকৈ মোকো স্কুলৰ পৰা নানিবা সেইকাৰণে মই স্কুল নাযাওঁ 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 কাম নাই আৰু তুমি মোৰ ঘৰত গেষ্ট হৈ আহিছা তোমাক একাপ চাহ খোৱাটো মোৰ দায়িত্ব আজি কিন্তু গেষ্ট হৈ অহা নাই তেনেহলে চিআইডি চিআইডি হৈ আহিছো হেঞ্জা কি যে ভয় খুৱাই থাকা নহয় মই ভয় খুৱালো বুলিয়েই তুমি কিয় ভয় খালা তুমি কথাবোৰ যেনেদৰে প্ৰেজেণ্ট কৰা কোনে ভয় নাখাব আচ্ছা সেই প্ৰথম দিনা লগ পাওঁতে যেনেদৰে ভয় খুৱাইছিলা আজিও সেই একেই মই আচলতে মানুহবিলাকক অলপ এলাৰ্ট কৰি ৰাখোঁ কিহৰ এলাৰ্ট কাৰণ মই যে অলপ স্পেচিয়েল স্পেচিয়েল নহয় নেকি হয় দিয়া পিছে এতিয়া কোৱা যে তুমি মোৰ ঘৰলৈ কিয় আহিছা তুমিতো এনেই নাহা ৰাইট মই এনে অহা মানুহ নহয় দেন কোৱা হাউ কেন আই হেল্প ইউ তোমাক যে মই মাৰ লগত কথাটো ডিছকাছ কৰিব কৈছিলোঁ কৰিলানে অফ চৰি
মই পাহৰি আছিলোঁ জানা সেয়া ছিৰিয়াছ কথাবোৰ যে কেনেকৈ পাহৰিব পাৰা মই বিজনেছৰ কথা ছিৰিয়াছ নহ'লে বহুত বেয়া পাওঁ চৰি ক'লোতো মই আচলতে হ'ব এক্সপ্লেনেশ্যন দিব নালাগে মাৰ নম্বৰটো দিয়া মই তেখেতৰ লগত নিজে কথা পাতি চাম অ'কে মই দি আছোঁ মই এতিয়া মোবাইলটো ভিতৰৰ পৰা আনো তুমি চাহ খাই লোৱা যি দেখিছোঁ আজি মৃত্যিক নাহিবই নেকি নাহিবই চাগে কথাবোৰ ফোনত ক্লিয়াৰ নহ'ব বুলি ভাবিহে মই এনেকৈ গুচি আহিলোঁ কথাটো ভাল চিন্তাই কৰিলে কিন্তু এনেকুৱা ছিটুৱেশ্যনত ছাৰ যে অফিচলৈ আহিব মোৰ কিন্তু মনে ধৰা নাই আচ্ছা শইকীয়া মোক এটা কথা কওকচোন হয় কওক ৰাতি ঘৰ এখনত থকা মানুহ এগৰাকী নিৰুদ্দেশ হ'ব পাৰে কেনেকৈ আৰু নিৰুদ্দেশ হ'ল কেনেকৈ তাকে এইটো ভাবি পোৱা নাই ৰাতি ধুনীয়াকৈ খোৱা বোৱা কৰি বিচনাত শুবলৈ গ'ল ৰাতিপুৱা দেখে তেওঁ নাই আচ্ছা মৃত্যিক আৰু তেওঁৰ ৱাইফৰ ৰিলেশ্যনটো কেনেকুৱা ভালেই ভালেই মানে বৰ এটা ঠিক নহয় নেকি নাই নাই ভালেই তথাপিতো প্ৰব্লেম নথকা নহয় প্ৰব্লেম সেইবোৰ কথা ক'বলৈ আচলতে বহুত কথাই ক'ব লাগিব তাতে অফিচৰ বছৰৰ কথা এইবোৰ কথা আলোচনা নকৰাই ভাল হ'ব নেকি মানে ছিটুৱেশ্যনত পৰিহে এইবোৰ কথা পাতিবলগীয়া হৈছে নাই নাই মই বুজি পাইছোঁ কিন্তু তথাপিও নাই নাই আপুনি যদি কথাবিলাক ক'ব বিচৰা নাই নালাগে দিয়ক নাই নাই তেনেকুৱা কথা নহয় আচলতে গোটেই কথাবোৰ ভালকৈ ময়ো নাজানো ছাৰ আৰু বৌৰ মাজত একো কাজিয়া নাছিল যদিও দুইজনৰ যে মনৰ মনোমালিন্য নাই তেনেকুৱাও নহয় আৰু মাজতে বৌ গৈ বহুত দিন নিজৰ ঘৰতে আছিলগৈ ঘটনাটো হোৱা দুদিনমান আগত ছাৰে গৈ লৈ আনিলে তাৰপিছত এয়া মানে কথাবোৰৰ মাজত বহুত কিবা কিবি আছে আছে চাগে বাৰু তত্ত চাহ একাম নাখায় জানো হা চাহ ইমান দূৰৰ পৰা ইয়ালৈ আহি চাহ একাম নাখালে কেনেকৈ হ'ব আহক বলক তেওঁ গোটেই কথাবোৰ নাজানে নে ক'ব বিচৰা নাই কথাবোৰ দেখোন ভালকৈ একো গমেই পোৱা নাই যিবোৰ মানুহে অনৰ্থক সন্দেহ কৰি বৰ বৰ কথা কৈছিল সিহঁতকো মই দেখুৱাই দিম এই মলয়া চৌধুৰী কোন মোৰ মতে তেওঁলোকেই ৰঞ্জনক ক'ৰবাত লুকুৱাই থৈছে তেওঁলোকে যদি মোৰ ছোৱালীজনীক বোৱাৰী হিচাপে মানি ল'ব পৰা নাই তেনেহ'লে নালাগে মই সিহঁতৰ ডিভৰ্চৰ ব্যৱস্থা কৰি দিম যাৰ ওপৰত বিশ্বাস কৰি নিজৰ ঘৰ এৰি গুচি আহিলোঁ আজি সেইজনেই মোক বিশ্বাসঘাতকতা কৰিলে মই সম্পূৰ্ণভাৱে নিশ্চিত যে পলাশ এতিয়া ৰুণৰ ওচৰলৈ গৈছে এইখিনি সময়ত মই কি কৰোঁ সেয়াহে মই ভাবিব পৰা নাই চান্স লোৱা চান্স সুযোগ ভগৱানে তোমাক এটা ইমান ধুনীয়া সুযোগ হাতলৈ আনি দিছে তাৰ সৎ ব্যৱহাৰ নকৰিলে কেনেকৈ হ'ব অৰ্ধাংগিনী আগবঢ়ালে দৰ্শন ব্লেক ষ্টোন আগৰবাতি আমাৰ গৰ্ব আমাৰ অসমৰ গৰ্ব কো পাৱাৰ্ড বাই বিস্ক ফাৰ্মৰ টপ গল বিস্কুটত চীজৰ আচল সোৱাদ সহযোগ করিলে আমুল দ্য টেস্ট অফ ইন্ডিয়া মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G আর আইএসএল সিজন 4 ফিউচার হে ফুটবল